नमस्कार सुप्रभातम स्वागतम ब्राह्मणान ओ ओ ओ স্বাস্থ্য তোমালোক সকলোৱে ভালে আছা নহয়নে? আজি আমাৰ এটা পবিত্ৰ উৎসৱ, সকলোৱে জানা নহয়নে? আমাৰ দেশৰ প্ৰচলিত উৎসৱসমূহৰ ভিতৰত ৰাখী বন্ধন এটি পবিত্ৰ উৎসৱ। এই উৎসৱ সমাজত ৰাখী বন্ধন বুলি জনাজাত। ঠাই বিশেষে এই উৎসৱ আকৌ ৰাখী চালুনু আদি নামেৰে অভিহিত। শাওণ মাহৰ শ্ৰাৱণ নক্ষত্ৰযুক্ত পূৰ্ণিমা তিথিত ৰাখী বন্ধন উৎসৱ পালন কৰা হয়। এই পবিত্ৰ দিনটোতেই শ্ৰাৱণী উৎসৱ পালন কৰা হয়। এই উৎসৱৰ বিশেষ তাৎপৰ্য আছে। আমাৰ দেশত ই বৈদিক যুগৰ পৰা প্ৰচলিত। সমগ্ৰ দেশতে এই উৎসৱ পালন কৰা হয়। এই পবিত্ৰ দিনটোত হাতৰ গাঁঠিত মন্ত্ৰপুত ৰঙীৰ সূতা ৰাখী পিন্ধা নিয়ম প্ৰচলিত। আৰু এই ৰাখী পিন্ধাৰ সময়ত আমি এটি মন্ত্ৰ কৈ কৈ মানে গাই গাই পিন্ধাব লাগে। জেনা বধু বলি ৰাজা দানৱেন্দ্ৰ মহাবল তেন টাং পতি বধামি ৰক্সি মাচল মাচল। মন্ত্ৰপুত্ৰ ৰঙীৰ সূতা শাওণ মাহৰ পূৰ্ণিমা তিথিৰ হাতৰ গাঁঠিত পিন্ধি ল'লে গোটেই বছৰটো সুখ স্বাচ্ছন্দ্যৰে মানে উৎসাহৰে অতিবাহিত হয় বুলি জনবিশ্বাস। ৰাখী পিন্ধাসকলক বেমাৰ আজাৰে পীড়া কৰিব নোৱাৰে। সেইবাবে নিজৰ কাৰ্যত সফলতা লভিবৰ বাবে এনেধৰণৰ বহমতী হৈয়ে প্ৰায়ভাগ লোকে ৰাখী বন্ধন উৎসৱ উল্লাস মালহৰে পালন কৰি আহিছে। ৰাখী বন্ধন উৎসৱৰ সময়ত কোনোবা এগৰাকী অচিনাকি ছোৱালীয়ে এজন অচিনাকি ল'ৰাক ৰাখি বান্ধিব পাৰে। তেতিয়া সেইদিনাখনৰ পৰা তেওঁলোকৰ মাজত ককাই ককাই বাই ভনীৰ এটা সম্বন্ধ গঢ়ি উঠে, বুজিছানে? আৰু ৰাখি পিন্ধাই দিয়াৰ সময়ত ভায়েক বায়েক আৰু ককায়েক ভনীয়েকে মংগল কামনা কৰে, বুজিছানে? পুৰুষে ৰাখি পিন্ধোৱাৰ নাৰীগৰাকীৰ সন্মান ৰক্ষা কৰাৰ সংকল্প লয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি ৰাখী বন্ধনত তোমালোকে ইজনে সিজনে ৰাখী বান্ধাৰ সময়ত মন্ত্ৰটো গাবা দেই। ৰাখী এসময়ত কি আছিলে, ৰাজ পুৰোহিতে ৰজাৰ হাতত ৰাখী পিন্ধাই দিছিলে। ন্যায় আৰু নিষ্ঠাৰে প্ৰজাৰ পালন কৰাৰ ক্ষেত্ৰত ৰজা সচেতন থাকক, এয়া হৈছে ৰজাৰ ৰাখী পিন্ধোৱা উদ্দেশ্য। ৰাখী মাথোন এডাল ৰঙীন সূতা নহয়, ই স্নেহৰ ৰঙেৰে ৰঞ্জিত আত্মীয়তাৰ বান্ধোন। ইয়াত মিলিত হৈ আছে ভক্তৰ শ্ৰদ্ধা আৰু বীৰৰ সমৰ্পণ। এই পবিত্ৰ উৎসৱ আমাৰ সামৰ্থ্য, সহানুভূতি, সামাজিক চেতনাৰ প্ৰতীক। এই উৎসৱে ব্যক্তি, সমাজ আৰু ৰাষ্ট্ৰ ৰক্ষাৰ প্ৰেৰণা যোগায়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে কিন্তু ৰাখী উৎসৱৰ ভালদৰে পালন কৰিবা দেই, আৰু মন্ত্ৰটো গাই গাই ৰাখী পিন্ধাবা। আৰু এটা ৰাখী বান্ধোতে আৰু এটা গীত আছে, বুজিছানে? আমি গীতটো আজি সকলোৱে গাওঁ দেই। আজি মিলনৰ দিন হাতে হাতে ৰাখী, আজি মিলনৰ দিন হাতে হাতে ৰাখী, আশা আৰু বিশ্বাসৰ চেনেহৰ সাক্ষী। আজি মিলনৰ দিন হাতে হাতে ৰাখী, হাতে হাতে ভায়ে ভায়ে বান্ধি দিলো ৰাখী, অসূয়া দেখৰাজি নাখি দিলো ৰাতি। আজি মিলনৰ দিন হাতে হাতে ৰাখী,
আশা আৰু বিশ্বাসৰ চেনেহৰ সাকি আজি মিলনৰ দিন হাতে হাতে ৰাখি গীতি উঠে জাগৰণি জাগি উঠে জাতি ঘৰে ঘৰে জ্বলি উঠে মিলনৰ চাকি আজি মিলনৰ দিন হাতে হাতে ৰাখি আশা আৰু বিশ্বাসৰ চেনেহৰ সাকি আজি মিলনৰ দিন হাতে হাতে ৰাখি একেলগে আগে বাঢ়ি যাওঁ আমি আজি অতীতৰ বিভৱানো সাৰ্থ কৰি কাটি আজি মিলনৰ দিন হাতে হাতে ৰাখি আশা আৰু বিশ্বাসৰ চেনেহৰ সাকি আজি মিলনৰ দিন হাতে হাতে ৰাখি আজি মিলনৰ দিন হাতে হাতে ৰাখি আজি মিলনৰ দিন হাতে হাতে ৰাখি মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিলৈ সামৰিলোঁ নমস্কাৰ।